গুৱাহাটীৰ যি পৰিস্থিতি পৰিবেশ খুবেই উদ্বেগজনক আৰু প্ৰতি মুহূৰ্তত আচলতে ইয়াৰ ৰূপ সলনি হৈছে, প্ৰতি মুহূৰ্তত এটা ভয়ংকৰ ৰূপলৈ পৰিণত হৈছে। আৰু উল্লেখ কৰিব লাগিব ইয়াৰ মাজতো আচলতে ইমান আচলতে লোক যিহেতু আক্ৰান্ত হোৱাৰ পাছতো আজি দিনতো আচলতে আমি যোৱাকালিলৈকে দেখিছোঁ বিভিন্ন বজাৰসমূহত ৰাইজৰ কি ধৰণৰ আচলতে দায়িত্বজ্ঞানহীন কাণ্ড, ৰাইজৰ কি ধৰণৰ আচলতে হেতা অপৰা চব্জি বজাৰ কৰিবলৈ ৰাইজৰ কি ধৰণৰ ভি, আৰু ইয়াৰ মাজত কিছুমান অসাধু আচলতে ব্যৱসায়ীয়ে ইয়াৰ স্বাৰ্থ ইয়াৰ আচলতে মুনাফা লৈছে। গতিকে এই বিভিন্ন ধৰণৰ কাণ্ড হৈ আছে। গতিকে ৰাইজে আচলতে যিমান সতৰ্ক হ'ব লাগিছিল সতৰ্ক হোৱা নাই। অৱশ্যে গোটেই আচলতে মহানগৰবাসীক আচলতে সামৰিল নহ'ব, কিছু কিছু অঞ্চলতহে এনেকুৱা ধৰণৰ দায়িত্বজ্ঞানহীন কাণ্ড বা এই ধৰণৰ আচলতে অসাধু কাম দেখিবলৈ পোৱা গৈছে। অৱশ্যে তাৰ বাহিৰে বিভিন্ন অঞ্চলসমূহৰ আচলতে ৰাইজ বহুখিনি আচলতে সহযোগিতা আগবঢ়াইছে, বহুখিনি বুজি পাইছে ইয়াৰ গভীৰতা, ডিষ্টেঞ্চ মেইনটেইন কৰিছে। আমি দেখিছোঁ বজাৰসমূহত যি সামাজিক দায়িত্ব থাকিব, দূৰত্ব থাকিব লাগে, সেয়া দূৰত্ব আছে। বজাৰত গৈছোঁ তেওঁলোকে গ্ল'ভছ পিন্ধি গৈছে, কিন্তু তাৰ বাহিৰে একেধৰণে তাৰ বিপৰীত ছবি দেখিবলৈ পাইছে কিছুমান অঞ্চলসমূহত। যেনেকৈ আমি দেখিছোঁ হাতীগাঁও কিছুমান অঞ্চলত, লক্ষ্মীনগৰ অঞ্চলত দেখিব পোৱা গৈছে, গণেশগুৰি কিছুমান বজাৰ ভিতৰুৱা অঞ্চল দেখিবলৈ পোৱা গৈছে, গড়চুকৰ কটাবাৰী ভিতৰুৱা অঞ্চল দেখিবলৈ পোৱা গৈছে যে বজাৰ বহিছে, ফুটপাথত বহিছে, কিছুমান অবৈধ বজাৰ বহিছে, অতিমাত্ৰা দাম দৰ দিয়া হৈছে। যিখন গভৰ্ণমেণ্টৰ, যিখন ছাপ্লাই ডিপাৰ্টমেণ্টৰ, যোগান বিভাগৰ যিখন লিষ্ট থাকিব লাগে, যিখন লিষ্টৰ দাম, সেই দামৰ বিপৰীতে আচলতে অতিমাত্ৰা দামত বিকিছে। গতিকে এই ধৰণৰ আচলতে সমস্যাই সন্মুখীন হৈছে গুৱাহাটী মহানগৰবাসীয়ে, আৰু কিছু কিছু অঞ্চলৰ বাসিন্দাসকলে আচলতে এই ধৰণৰ অশিক্ষিত দৰে কাণ্ড কিছুমান কৰিছে। আজি দিনতো আচলতে মাস্ক নিপিন্ধি, গ্ল'ভছ নিপিন্ধি আচলতে ওলাই আহিছে। গতিকে এটা ভয়ংকৰ ৰূপ, ভয়ংকৰ পৰিৱেশত আমি বৰ্তমান বাস কৰিছোঁ বুলি ক'ব লাগিব। ভয়ংকৰ ৰূপলৈ পৰিণত হ'বলৈ আচলতে সময় নাই, ভয়ংকৰ ৰূপলৈ পৰিণত ইতিমধ্যে হৈ গ'ল বুলি ক'ব লাগিব, হৈ পৰিছে গুৱাহাটী। আৰু এই ৰূপৰ মাজত, এই ভয়ংকৰ পৰিস্থিতিৰ মাজত আমি বাস কৰি আছোঁ। গতিকে এই সময়ছোৱাত আচলতে মোকাবিলা কৰিব লাগিব, মানসিকভাৱে প্ৰস্তুত হ'ব লাগিব, মেণ্টেলি প্ৰিপেয়াৰ্ডনেছ লাগিব। আৰু ইয়াৰ লগে লগে আৰক্ষী, চিকিৎসক, নাৰ্ছ তেওঁলোকে উঠি পুৰি লাগিছে, দিনে নিশাই কাম কৰিছে। বিগত 24 ঘণ্টাত প্ৰায় 450, প্ৰায় 500 লোক আক্ৰান্ত হৈছে গুৱাহাটী মহানগৰীৰ ভিতৰত, ট্ৰেভেল এজেন্সি নথকাকৈ সামাজিক সংক্ৰমিত হৈ পিনে COVID-19 পজিটিভ হৈ পৰিছে। গতিকে প্ৰায় 450 লোক আক্ৰান্ত হৈছে। গতিকে ইতিমধ্যে আমি মন্ত্ৰী ডাঙৰীয়াৰ আমি তেখেতৰ ভাষ্য ল'ব চেষ্টা কৰিম, সবিশেষ যিখিনি ডিটেইলছ আহিব, যিখিনি ডাটা আহিব, যে যোৱাকালিৰ ভিতৰত আজিৰ দিনলৈকে বৰ্তমানলৈকে আচলতে যি বৃদ্ধি পোৱাৰ সংখ্যা, বৃদ্ধি পোৱাৰ হাৰ বাঢ়িছেনে কমিছে, আমি তেখেতৰ পৰা সবিশেষ ল'ব চেষ্টা কৰিম দিনটোৰ ভিতৰত। কিন্তু পুৱাই কৈছোঁ জি এছত আমি উপস্থিত আছোঁ, জি এছত স্বাভাৱিক পৰিৱেশ, স্বাভাৱিক পৰিৱেশ অৱশ্যে এয়া ক'ব লাগিব যে লকডাউনৰ স্বাভাৱিক পৰিৱেশ, লকডাউনৰ বন্ধ সকলোবোৰ, কিন্তু যিসকল লোক ডিউটিলৈ যাব লাগিব, নাৰ্ছ, চিকিৎসক, পুলিচ কৰ্মী, সংবাদকৰ্মী, যিসকল লোক বা এম্বুলেঞ্চ, বাছৰ যিখিনি সেৱা, এইবোৰ সকলো চলাচল কৰি আছে। কেমেৰাপাৰ্চন মোৰো আছে মোৰ সৈতে, আমি পুৱাৰ ভাগতে আমি প্ৰতিদিনাই আপডেট দি থাকোঁ, আজিও আপডেট দিছোঁ। গতিকে এই ধৰণৰ লকডাউনৰ পৰিৱেশ, গতিকে আমি লক্ষ্য কৰিব বিচাৰিম যে বজাৰসমূহ, যোৱাকালি যোগান মন্ত্ৰী গৈছে বিভিন্ন ঠায়ে ঠায়ে, সকিয়নি প্ৰদান কৰিছে, শাস্তি প্ৰদান কৰিম তেখেতে কৈছে, কিন্তু আজি দেখা যাব যে বজাৰসমূহত আজি কি ধৰণৰ মেইনটেনেঞ্চ হৈছে, আজি ৰাইজে কি ধৰণে তেওঁলোকে আচলতে দায়িত্ব তেওঁলোকে লৈছে নে নাই, তেওঁলোকে দূৰত্ব বজাই ৰাখিছে নে নাই, অসাধু ব্যৱসায় আজি কিমান দাম দৰ কৰিছে, আমি লক্ষ্য ৰাখিম, চকু ৰাখিম আজি দিনটোৰ ভিতৰত। কিন্তু পুৱাই জনাইছোঁ যে গুৱাহাটীত সামাজিক সংক্ৰমণ হৈ COVID-19 পজিটিভ যি লোকৰ যি সংখ্যা, সেয়া প্ৰায় 450 বুলি ক'ব লাগিব বিগত 24 ঘণ্টাত। এই ধৰণে প্ৰতিদিনে আক্ৰান্তৰ সংখ্যা প্ৰতিদিনে বাঢ়িছে, আৰু এটা ভয়ংকৰ পৰিস্থিতিত আমি বৰ্তমান বাস কৰি আছোঁ। এই ধৰণে স্বাভাৱিক জীৱন হৈ পৰিছে, এই বীজাণু, এই সংক্ৰমণৰ মাজত আমি এই ধৰণে বাস কৰি গৈছোঁ। কিন্তু ৰাইজে আচলতে সজাগ, সতৰ্ক নহ'লে কিন্তু এই বীজাণু অধিক আৰু অধিক বিয়পি যাব। গতিকে যিমানখিনি ৰাইজে আচলতে দায়িত্ব বুজি পাইছে, দায়িত্ব ল'ব পাৰিছে বা বুজিব পাৰিছে ইয়াৰ গভীৰতা, বুজি লওক সময় থাকোঁতে বুলি ক'ব লাগিব। ইতিমধ্যে মন্ত্ৰী ডাঙৰীয়া, প্ৰশাসন, চৰকাৰ সকলোৱে উঠি পৰি লাগিছে। আমি দেখিছোঁ চিকিৎসকসকলে কি ধৰণে ভাগৰি পৰিছে, কিমান তেওঁলোকে ডিউটি কি ধৰণে কৰিছে, 12 ঘণ্টাকৈ ডিউটি কৰিব লগা হৈছে, তেওঁলোকে অভাৰ টাইম হৈ পৰিছে, ৰোগীৰ সংখ্যা বাঢ়ি গৈছে, হস্পিটেলৰ ৰোগী আহি আছে ইটোৰ পিছত ইটো, চিকিৎসকসকলে তেওঁলোকে ৰেষ্ট পোৱা নাই, ডিউটি পোৱা নাই, শ্বিফ্ট তেওঁলোকে চেঞ্জ কৰিব পৰা নাই, সলনি কৰিব পৰা নাই। সংবাদ